ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু মাই ইউটিউব চেনেল ইচ্ছাৰ এডুকেশ্যনেল হাব আজি আমি আলোচনা কৰিম পি এইচ ই স্কেলৰ ওপৰত পি এইচ স্কেলৰ ওপৰত আহিব পৰা সকলো ধৰণৰ প্ৰশ্নৰ আনচাৰ যাতে তুমি নিমিষতে কৰিব পাৰা তাৰ কাৰণে যত্ন কৰিম ধৈৰ্য সহকাৰে ভিডিঅ'টো চাই থকা তোমালোকৰ কিন্তু বহুতখিনি হেল্প হ'ব তো চোৱা পি এইচ স্কেল কি হয় পি এইচ স্কেল এনেকুৱা এটা স্কেল যিটো স্কেলৰ সহায়ত আমি কোনো দ্ৰব্যত থকা হাইড্ৰজেন আয়ন বা হাইড্ৰনিয়াম আয়ন ছ' এইটো হাইড্ৰজেন আইন এইটো এইচ প্লাছ বুলি লিখা হয় আৰু হাইড্ৰজেন আয়ন হৈছে এইচ থ্ৰী অ' প্লাছ এইটো আমি কেনেকৈ কি কৰিব পাৰোঁ নিৰ্ধাৰণ কৰিব পাৰোঁ তাৰ ওপৰত নিৰ্ভৰ কৰি যিখন স্কেল ইউজ কৰা হয় সেই স্কেলখনকে পি এইচ স্কেল বুলি কোৱা হয় আৰু যিটো পি এইচ স্কেল আছে পি এইচ স্কেলৰ সম্পূৰ্ণ নাম হৈছে পটেংছ অফ হাইড্ৰজেন এইটো চোৱা পি এ পৰ্টেংছ অফ হাইড্ৰজেন অৰ্থাৎ পি এইচ স্কেলৰ সহায়ত আমি জাষ্ট কি কৰিব পাৰোঁ হাইড্ৰজেন আইনৰ ঘাৰতা কিন্তু আমি নিৰ্ধাৰণ কৰিব পাৰোঁ এইটো মনত ৰাখিবা বহুত ডিষ্ট্ৰিকত আহিছে যে পি এইচ স্কেলটো আমি কি নিৰ্ধাৰণৰ কাৰণে ব্যৱহাৰ কৰা হয় তোমালোকে যদি এম চি কিউবোৰ চোৱা নাই তেতিয়াহ'লে চাই ল'বা সকলো জিলাৰে এম চি কিউ মোৰ মোৰ চেনেলত আপলোড কৰি থৈছোঁ এতিয়া চোৱা পি এইচ ই অসীমলৈ পাৰে বা এইটো ইনফিনিটি লৈ ডাউনত নহয় পি এইচ স্কলাৰ এটা পৰিসৰ আছে আৰু সেই পৰিসৰৰ ভিতৰত যিকোনো দ্ৰব্য এটাৰ ই গাৰতা কি কৰিব পাৰে নিৰ্ধাৰণ কৰিব পাৰে তাৰমানে কিমান এচিডিয় হ'ব বা কিমান ক্ষাৰকীয় হ'ব সেইখিনি কথা পি এইচ স্কুলৰ সহায়ত আমি গম পাব পাৰো পি এইচ স্কেলৰ যিটো সৰ্বনিম্ন হৈছে জিৰ' আৰু হাফ কৰো তেতিয়াহ'লে কিমান আহিব ছেভেন আহিব যি দ্ৰৱৰ মান পি এইচৰ মান ছেভেন থাকিব তেনেকুৱা দ্ৰবক কয় প্ৰথম দ্ৰব্য কি দ্ৰব কয় প্ৰথম দ্ৰৱ দ্ৰব্য তাৰমানে সি তোমাৰ এচিডো নহয় খাৰুকো নহয় তাৰ মাজত আছে এচিডো নহয় খাৰকো নহয় সেইবুলি তোমালোকে শুনা পাইছা যে বিশুদ্ধ পানীৰ কোনো সোৱাদ নাথাকে মানে এচিডৰ নহয় খাৰকো নহয় মিঠাও নহয় একো নহয় কিন্তু আমি যিবোৰ পানী খাওঁ সেইবোৰত তোমাৰ মিনাৰেল চেড কৰা থাকে বা মিনাৰেল খনিজ পদাৰ্থ যোগ হৈ থাকে সেইকাৰণে আমি খোৱা পানীবোৰ পি এইচৰ ভেলু যিটো থাকে সেইটো ছেভেনতকৈ অলপ বেছি হয় পানীৰ পি এইচৰ ভেলু হৈছে ছেভেন পইণ্ট ফ'ৰ যিকে নহওক চোৱা এতিয়া ইয়াতে তুমি লক্ষ্য কৰিব লাগিব যদি তুমি ছেভেনৰ পৰা বাওঁফালে আহা তাৰমানে পি এইচৰ ভেলু কি হ'ব তোমাৰ কম হয় সাততকৈ যদি কম হয় তেতিয়াহ'লে সেই দ্ৰব্যটো কি হয় এচিডিঅ' হয় মনত ৰাখিবা যদি পি এইচৰ ভেলু হয় তেতিয়াহ'লে সেইটো কি হয় এচিডিঅ' হয় অৰ্থাৎ আম্লিক হয় সাততকৈ কম হ'লে কি হ'ব এচিডিঅ' হ'ব আৰু যদি ছেভেনতকৈ যদি বেছি হয় ছেভেনতকৈ কি হয় বেছি হয় তেতিয়াহ'লে সেই দ্ৰব্যটো কি হ'ব খাৰকীয় হ'ব মনত ৰাখিবা এতিয়া চোৱা হাততকৈ কম হ'লে এইটো জিৰ' টু চেভেন থাকিব ইয়াৰে ভিতৰত যিকেইটা দ্ৰব্য থাকিব গোটেইকেইটা হৈছে এচিডিঅ' অৰ্থাৎ আম্লিক আৰু হাতৰ পৰা ফৰ্টিনলৈ যিমানখিনি থাকিব সেইখিনি হ'ব ক্ষাৰকীয় এতিয়া চোৱা পি এইচৰ ভেলু বঢ়াৰ লগে লগে পি এইচৰ ভেলু বঢ়াৰ লগে লগে তোমাৰ হাইড্ৰক্সাইড আইনৰ ঘাৰতা বৃদ্ধি পায় হাইড্ৰ অক্সাইড আইনৰ ঘাৰতা কি হয় বৃদ্ধি পায় তাৰমানে হাততকৈ ওপৰত যোৱাৰ লগে লগে হাইড্ৰক্সাইড আইনৰ ঘাৰতা বৃদ্ধি পাব আৰু হাততকৈ যদি কম হয় তেতিয়াহ'লে সেইটো কি হ'ব হাইড্ৰনিয়াম আয়ন বা এইটো তোমাৰ হাইড্ৰজেন আইনৰ ঘাৰতা কি হ'ব বৃদ্ধি পাব এতিয়া চোৱা হাইড্ৰনিয়াম আইনৰ সংখ্যা প্ৰতি একক আইতনত যিমানে বাঢ়িব হাইড্ৰনিয়াম আয়নৰ সংখ্যা প্ৰতি একক আইতনত মান যিমানে কমিব তাৰ তা সিমানে বাঢ়ি যাব আৰু পি এইচৰ মান কমা মানে তেনেকুৱা এচিডক কয় তীব্ৰ এচিড কি এচিড বুলি কয় তীব্ৰ এচিড যিবোৰত তোমাৰ কি থাকে হাইড্ৰজেন আইনৰ ঘাৰতা বহুত বেছি থাকে ইয়াৰে পিছত চোৱা যদি সাততকৈ বেছি হয় সাততকৈ বেছি হোৱাৰ লগে লগে হাইড্ৰ অক্সাইড আইনৰ ঘাৰোতা পাব অৰ্থাৎ আইতনত হাইড্ৰক্সাইড আইনৰ সংখ্যা যদি বৃদ্ধি হয় তেতিয়াহ'লে সেইবোৰক আমি তীব্ৰ সাৰক বুলি ক'ম কি বুলি ক'ম তীব্ৰ সাৰক মানে তীব্ৰ সাৰক মানে কি হাইড্ৰক্সাইড আইনৰ সংখ্যা বেছি আছে আৰু হাইড্ৰ অক্সাইড আইনৰ সংখ্যা বেছি হ'লে কিন্তু হাইড্ৰনিয়া মাইনৰ সংখ্যা কম হ'ব আৰু হাইড্ৰনিয়া মাইনৰ সংখ্যা বেছি হ'লে হাইড্ৰ অক্সাইড আইনৰ সংখ্যা কম হ'ব ইয়াতে এতিয়া তোমালোকৰ মনত প্ৰশ্ন হ'ব পাৰে যদি এটা দ্ৰব্য হাইড্ৰজেন আৰু হাইড্ৰক্সাইড আইনটো দুয়োবিধ থাকে তেতিয়াহ'লে সেইটো কিয় এচিডিয় হয় বা কিয় ক্ষাৰকীয় হয় ইয়াৰে আনচাৰটো হ'ল তোমাৰ যিকোনো দ্ৰবত হাইড্ৰজেন আয়ন বা হাইড্ৰ অক্সাইড আয়ন থাকিবও পাৰে কিন্তু যাৰ পৰিমাণ বেছি থাকিব সেইটোৰ ধৰ্মহে কি কৰিব প্ৰদৰ্শন কৰিব বুজি পালা নিশ্চয় সেইকাৰণে তোমাৰ ধৰা কোনো এটা এচিডিয় বস্তু আছে সেই বস্তুটোত যদি তুমি আৰু এচিড যোগ কৰা তেতিয়াহ'লে একক আইতনত থকা হাইড্ৰনিয়াম আইনৰ সংখ্যা আৰু বৃদ্ধি পাব ত' হাইড্ৰনিয়াম আইনৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে পি এইচৰ ভেলু ডাউন হৈ আহিব মানে কমিব অৰ্থাৎ সেইটো কি হ'ব তীব্ৰ আম্লিক হৈ যাব আৰু যদি হাইড্ৰ অক্সাইড আইনৰ যদি আৰু হাইড্ৰ অক্সাইড আইন যোগ কৰা মানে তুমি এ চি খাৰগৰ লগত আৰু খাৰগ যোগ কৰিছা তেতিয়াহ'লে প্ৰতি একক আইতনত হাইড্ৰ অক্সাইড আইনৰ সংখ্যা বৃদ্ধি পাই যাব ফলত সেইটো কি হৈ যাব তীব্ৰ খাৰকীয় হৈ যাব এতিয়া চোৱা এই যিটো পি এইচ হয় পি এইচ টো আমাৰ দৈনন্দিন জীৱনৰ লগতো হৈ আছে আৰু আমাৰ কিছুমান কাৰ্যকলাপ আছে যিবোৰ কিন্তু মানুহৰ দ্বাৰা হয় উদাহৰণ হিচাপে তুমি লক্ষ্য কৰা যিটো আমাৰ পানী আছে সেই পানী হৈছে বিভিন্ন ধৰণৰ জলজ জীৱ আৰু কিছুমান এনেকুৱা আমাৰ কাৰণে উপকাৰী অনুজীৱ বাস কৰে তাতে যদি আমি গা ধুই থাকো বা কাপোৰ কানি ধুই থাকো

এচিড আৰু খাৰপ কিমান তীব্ৰ সেইখিনি তোমালোকে বুজি পাইছা নিশ্চয় হাইড্ৰজেন আইনৰ সংখ্যা বৃদ্ধি পালে তীব্ৰ এচিডিক হ'ব আৰু হাইড্ৰক্সাইড আইনৰ সংখ্যা বৃদ্ধি পালে সেইটো তীব্ৰ সাৰকীয় হব এইটো কিন্তু মনত ৰাখিবা হাইড্ৰজেন আইনৰ হাইড্ৰক্সাইড আইনৰ ওপৰত এচিড আৰু সাৰকৰ ঘাৰটা কিদৰে নিৰ্ভৰ কৰে এনেকুৱা ধৰণৰ হ'ব পাৰে সেইটো কি হব তীৱীয় হব আৰু যদি প্ৰতি একক আইতনত হাইড্ৰজেনৰ আইনৰ সংখ্যা বা হাইড্ৰজেনৰ আইনৰ সংখ্যা বৃদ্ধি পায় তেতিয়াহ'লে সেইটো তীব্ৰ এচিডিয় হব বা আমলিক হব ইয়াৰে পিছত চ আমাৰ দৈনন্দিন জীৱনত পি এইচৰ গুৰুত্ব কেনেকুৱা আমাৰ যিটো শৰীৰ আছে আমাৰ শৰীৰে এইটো কিন্তু তুমি মনত ৰাখিবা আমাৰ শৰীৰৰ পি এইচৰ মান হৈছে আমাৰ যিটো পি এইচৰ ভেলু টিৰ পৰা এইটৰ ভিতৰত কি কৰে কাম কৰে এতিয়া চোৱা এই যিটো পি এইচৰ ভেলু পি এইচৰ ভেলু যদি তোমাৰ ফাইভ পইণ্ট চিক্সতকৈ যদি কম হৈ যায় কিমানতকৈ ফাইভ পইণ্ট চিক্স যদি ফাইভ পইণ্ট ছিক্সতকৈ কম হৈ যায় তেতিয়াহ'লে সেইটো এচিড বৰষুণৰ সৃষ্টি কৰে আৰু এচিড বৰষুণ কিমান পৰিমাণৰ পৰিৱেশৰ কাৰণে ক্ষতিকাৰক সেইটো তোমালোকে নিশ্চিতভাৱে জানা এটাচন তন্ত্ৰত পি এইচৰ ভূমিকা কি আমাৰ খাদ্য খোৱাৰ পিছত আমাৰ খাদ্যবস্তু যেতিয়া পাকস্থলীত সোমায় তেতিয়া এই পাকস্থলীয়ে খাদ্যবস্তুসমূহ এনেকৈ ভাঙি সৰল পৰ্যায়লৈ পৰিৱৰ্তন কৰে যাতে ক্ষুদ্ৰান্ত্ৰ আৰু বৃহদান্ত্ৰই তাৰ পৰা যিবোৰ আমাৰ অৱশোষিত বস্তু আছে সেইবোৰ শোষণ কৰিব পাৰে তো আমাৰ পাকস্থলীয়ে পাকস্থলী তোমাৰ এটা এচিড নিহৰণ কৰে যাৰ নাম হৈছে হাইড্ৰ ক্লৰিক এচিড আৰু এই হাইড্ৰ ক্লৰিক এচিডৰ যিটো পি এইচ আৰ ভেলু সেইটো হৈছে ওৱান পইণ্ট টু সেইটোক আমি পাচক ৰস বুলি জানো পাচক ৰস কিমান তীক্ষ্ণ হ'ব পাৰে অলপমান কল্পনা কৰিছো ইয়াৰ প্ৰধান কাম কি হাইড্ৰ ক্লৰিক এছিডৰ প্ৰধান কাম হৈছে খাদ্য বস্তুক তোমাৰ কঠিন অৱস্থাৰ পৰা সৰল অৱস্থালৈ পৰিৱৰ্তন কৰা আৰু ই কি কৰে আমাৰ খাদ্যত যিবোৰ বীজাণু থাকে সেই বীজাণুবোৰ যিবোৰ অদৰকাৰী বীজাণু আছে সেই বীজাণুবোৰ ধ্বংস কৰে বুজি পালা নিশ্চয় নোখোৱাকৈ পাগস্থলীক্লিকে হাইড্ৰিক এচিডৰ পেটৰ ভিতৰত বাঢ়ি যায় তেতিয়াই আমাৰ কি হয় পেট জ্বলা পোৰা কৰে আৰম্ভ কৰে সেইকাৰণে তুমি সদায় নিয়মিতভাৱে খাদ্য গ্ৰহণ কৰা ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ হলে আমি সদায় অম্লনাশক ব্যৱহাৰ কৰিব লাগে অম্লনাশক বা এণ্টাচিড ব্যৱহাৰ কৰিব লাগে অম্লনাশক বা এণ্টাচিড মানে এচিডক যিয়ে প্ৰশমিত কৰিব পাৰে কাৰণ আমাৰ পেটত জ্বলাবোৰতো এচিডৰ কাৰণেই হয় হাইড্ৰ'গ্লৰিক এচিড গতিকে আমি যেনেকুৱা তোমাৰ মেগনেছিয়াম হাইড্ৰক্সাইড আছে তোমালোকৰ যদি অতিমাত্ৰা গেষ্ট্ৰিক হয় তোমালোকে চাবা ফাৰ্মাচী বা ডক্টৰৰ ওচৰত গ'লে যিবোৰ টেবলেট বা ঔষধ লিখে তোমালোকে সেইবোৰৰ ইনগ্ৰেডিয়েণ্টছটো চাবা তাতে লিখা থাকিব সদায় হাইড্ৰক্সাইড বা মেগনেছিয়াম হাইড্ৰক্সাইডো মেক্সিমামতে থাকে ছ'ডিয়াম হাইড্ৰক্সাইডো থাকে তো সেইবোৰে তোমাৰ কি কৰিব পাৰে হাইড্ৰক্লৰিক এছিডক প্ৰশমিত কৰিব পাৰে ইয়াৰে পিছত চোৱা দন্ত ক্ষয় আৰু পি এইচ দন্ত ক্ষয় মানে কি আমাৰ দাঁত ক্ষয় হোৱা আমাৰ দাঁতৰ যিটো পিএচ আমাৰ যিটো দাঁত আছে দাঁতৰ আটাইতকৈ কঠিনতম মংগটোৰ নাম কি দাঁতৰ আটাইতকৈ কঠিনতমগটোৰ নাম হৈছে টিত এনামেল বা দাঁতৰ এনামেল আৰু দাঁতৰ এনামেলটো কেৱল দাঁতৰে কঠিনতম পদাৰ্থ নহয় এইটো আমাৰ শৰীৰৰ আটাইতকৈ কঠিনতম পদাৰ্থ মনত ৰাখিবা যিটো কেলছিয়াম ফচফেটেৰে গঠিত তো যেতিয়া আমাৰ মুখৰ ভিতৰৰ পি এইচৰ মান মনত ৰাখা মুখৰ ভিতৰৰ পি এইচৰ মান ফাইভ পইণ্ট ফাইভতকৈ কম হয় তেতিয়া আমাৰ দন্তষয়ত সূচনা হয় আৰু মুখৰ ভিতৰৰ পি এইচৰ মান ইমান ডাউনত কিয় আহে যেতিয়া আমি খাদ্য বস্তুবোৰ গ্ৰহণ কৰোঁ খাদ্য বস্তু খালে আমাৰ দাঁতৰ ভিতৰত কিছুমান খাদ্যৰ কণিকাবোৰ সোমাই পৰে তাতে বেক্টেৰিয়াবোৰে বিক্ৰিয়ে কৰি লেক্টিক এচিড উৎপন্ন কৰিব পাৰে আৰু সেই লেক্টিক এচিডে আৰু লেকটিক এচিড কোনো উৎপন্ন কৰা লেক্টেপেচিলাছ নামৰ যিটো বেক্টেৰিয়া আছে সেই বেক্টেৰিয়াই কি কৰে লেক্টিক এচিড উৎপন্ন কৰিব পাৰে কেৱল লেকটিক এচিড যে উৎপন্ন কৰিব তেনেকুৱা নহয় আৰু বেলেগ ধৰণৰ আছে এচিড আছে সেইবোৰ সৃষ্টি কৰাৰ ফলত আমাৰ মুখৰ ভিতৰত যায় ত' যেতিয়া এচিডে যেতিয়া তোমাৰ কেলচিয়াম ফচফেট যিটো আমাৰ টিট এনামেল আছে মানে দাঁতৰ এনামেল আছে দাঁতৰ এনামেলটো কেলচিয়াম ফচফেটেৰে গঠিত আৰু কেলচিয়াম ফচফেটটো এটা ক্ষাৰকীয় পদাৰ্থ যেতিয়া তোমাৰ এচিডৰ লগত ক্ষাৰকীয় পদাৰ্থ বিক্ৰিয় কৰে তেতিয়া কি হয় ইয়াৰ ক্ষয় হ'বলৈ আৰম্ভ কৰে সেইকাৰণে সদায় আমি ভাত খোৱাৰ পিছত আমি সদায় ব্ৰাছ কৰিব লাগে আৰু যিবোৰ আমি কলগেট ব্যৱহাৰ কৰোঁ সেই কলগে কলগেটবোৰ হৈছে তোমাৰ খাৰকীয় প্ৰকৃতিৰ ইয়াতে কেইটামান তোমাৰ পাচক ৰসৰ যিটো পিএচৰ ভেলু সেইটো হৈছে ওৱান পইণ্ট টু নেমুৰ ৰেসৰ পি এইচৰ ভেলু হৈছে টু পইণ্ট টু পানীৰ পি এইচৰ ভেলু হৈছে ছেভেন পইণ্ট ফ'ৰ আৰু যিটো মেগনেছিয়াম দুগ্ধ আছে সেইটোৰ পি এইচৰ ভেলু টেন আৰু ছ'ডিয়াম হাইড্ৰক্সাইডৰ পি এইচ হৈছে ফৰটিন বৰ্তমান ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে বুজি পাইছা আজিৰ কাৰণে এইখিনিয়ে আকৌ লগ পাম বেলেগ এটা বিদ্যালয় धन्यवाद